हेलो गाइस अस्सलामु अलैकुम वेलकम बैक टू माय चैनल काकुली डिजाइनार और आज मैं आपनाक अति सिम्पल स्टेपत बो डिजाइन केनेके बनाब पारि एटु मैं देखुवाम आपनाक। तो एनेको स्क्वायर साइजर एटा फैब्रिक लई लब और एनेके मैं फैब्रिकर साइडखिनि एनेके सिलाई लगाई दिम और एटा साइडत अलप एरि दिब लागिब सिलाई लगो। और एतिया चाওক एखिनि खोला साइडखिनि दि मैं राइट साइडत एटु ओलटाई लम फैब्रिकटु। गोटेखिनि फैब्रिকক मैं राइट साइडत एनेके टार्न करि लम और टार्न करि लोৱাৰ पिছত एतिया मैं चारिওফালে एखिनि साइडखिनि मैं सिलाई लगाई दिम। गोटे साइडखिनिते मैं चारिওফালে सिलाई लगाई दिम। और चाওক गोटे साइडखिनि मैं सिलाई लगाई दी आसु और এইখিনি सिलाई हो जोৱাৰ পিছত এতিয়া আৰু এটা কাপোৰ এনেকুৱা ডাঙৰ লেন্থ থকা এটা টুকুৰা ল'ব লাগিব আৰু দুটা ফিতা মই বনাই লম। এনেকে বৰ নিচত যে দুটা ফিতা থাকে সেইখিনি মই বনাই লম, দুটা এনেকে বনাই লম। और आपनालोके भिडिओत आगबঢ়াৰ আগতে যদিহে সাবস্ক্রাইব কৰা নাই চেনেলটোক তেনেহলে সাবস্ক্রাইব কৰি লব আৰু লগতে ভাল লাগিলে ডিজাইনটো লাইক আৰু শেয়াৰ এটা কৰি দিব। চাওক এক্সট্ৰা কাপোৰখিনি এতিয়া মই কাটিং কৰি দিম। গোটেইখিনিতে এক্সট্ৰা কাপোৰখিনি মই কাটিং কৰি লম আৰু এতিয়া মই এইটুকু ৰাইট সাইডত টাৰ্ন কৰি লম ফিতা দুটাক राइट साइडत टार्न करी लम और ये भालदरे मैं प्रेस लगाई रेडी करी लम। माने एनेके राइट साइडत ओलटा करार पिছত बेसी भाल नालागिब, जेतिया मैं आयरन करी लम तेतियाहे धुनिया लागिब एटु। तो मैं ये आपनाक नी देखाम आयरन करारटो और चाওক एनेकुवा सरू एटा टुकुरा लम और एटा सरू फिता बनाई लम। এইখিনি বটো বান্ধাৰ কাৰণে ফিতাটো লগাই লম আৰু এনেকে মই বেজি আৰু সুতাৰ সহায়ত এনেকে একেবাৰে মিডল সেন্টাৰটোত এইটো মই এনেকে অলপ কুচ লগাই লম। এনেকে সুতাৰ সহায়ত ধুনিয়াকে ইয়াতে মই বান্ধি লম। প্ৰথমতে ইয়াতে সুতাৰে বান্ধি লম আৰু সুতাৰ বান্ধা হৈ যোৱাৰ পিছত চাওক এইখিনি মই ধুনিয়াকে এটা গাঁঠি দি লম যাতে এইখিনি খুলি না আহে। এতিয়া এই ফিতাটো সৰু ফিতাটো ইয়াতে লগাই দিম আৰু স্টিচিং লগাই দিম। তো স্টিচিংটো মই লগাই দি আছো। এতিয়া এক্সট্ৰা কাপোৰখিনি ফিতাখিনি কাটি দিম আৰু এতিয়া মই এইখিনি অলপ সেট কৰি লম, ধুনিয়াকে হাতেৰে সেট কৰি লম। আৰু এতিয়া এই যে ফিতাটো মই বনাইছো দুটা ফিতা, এইখিনি দুটা ফিতা প্ৰথমতে একেলগে স্টিচ কৰি লম, একেলগে লগাই লম আৰু এই ফিতাটোক মই এই বটো ওপৰত ৰাখি ফিতাটোত মই স্টিচিং লগাই দিম। এতিয়া ইয়াকো মই মেচিনত কৰিলে নহব, মই বেজি আৰু সুতাৰ সহায়ত এনেকে স্টিচটো লগাই দিম। তো চাওক মই এনেকে স্টিচিংটো লগাই দি আছো। ধুনিয়াকে কেইবাটাও স্টিচিং লগাই দিব যাতে এটু খুলি না আহে। আৰু এতিয়া চাওক মোৰ বটো ৰেডি হৈ গল, কিমান ধুনিয়া লাগি আছে।